ইত্যাদি হাব নমস্কার অসমৰ বন্ধু বান্ধৱী সকল মই বৰখাৰণী বৰা আৰু মই লৈ আহিছো আপোনালোকলৈ 1 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰ লৈকে দা হিন্দু নিউজপেপাৰ আৰু আসাম ট্ৰিবুনৰ সকলোতকৈ ইম্পৰটেন্ট কাৰেণ্ট এফেয়াৰছ গাইজ এই ভিডিঅটো অনাত অলপ পলম হৈ গ'ল যিহেতু মই কৰোনা পজিটিভ আৰু মই ঘৰতে এতিয়া হোম কোৱাৰেণ্টাইন কৰি আছো আপোনালোকৰ পৰা বহুতৰে পৰা মেছেজ পাই আছিলোঁ যে মেম কাৰেণ্ট এফেয়াৰছৰ ভিডিঅ'টো কি হ'ল চি ছেটৰ ভিডিঅ'টো কি হ'ল মেম আৰু পলিটিৰ ক্লাছ কি হ'ল মই এই সকলোবোৰ ক্লাছ আপোনালোকলৈ অতি সোনকালে লৈ আহিম যিহেতু মই এতিয়া অসুস্থ আৰু তথাপিও মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ যিহেতু আপোনালোকৰ ৰুটিনখন যাতে ৰখি নাযায় ডেইলি ৰুটিনখন তাৰ প্ৰতি লক্ষ্য ৰাখিয়ে মই বহু কষ্টৰে আজি এই ভিডিঅ'টো লৈ আহিছোঁ সেয়া আপোনালোকৰ পৰাও মই সহাৰি বিচাৰিম যাতে আপোনালোকে এই ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰে যিমান পাৰে শ্বেয়াৰ কৰে যিহেতু মই আগৰে পৰা কৈ আহিছোঁ এটা ফ্ৰী ইনিচিয়েটিভ আৰু আপোনালোকে শ্বেয়াৰ কৰিলেহে মোৰ এই পাৰ্পাজ ফুলফিল হ'ব চ' গাইজ এতিয়া আহোঁ আজিৰ ভিডিঅ'টোলৈ চ' গাইজ এতিয়া আহোঁ আজিৰ ফাৰ্ষ্ট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰছটোলৈ সেইটো হৈছে গাইজ ইণ্ডিয়ান আৰ্মি ফইলছ চাইনাজ বিড টু চেঞ্জ ষ্টেটাছ কো পংগং শ্ব' লেক ইন ইষ্টাৰ্ণ লাডাখ গাইজ ইয়াত ইণ্ডিয়া আৰু চাইনাৰ মাজত যি বৰ্ডাৰ ইছ্যু চলি আছে তাৰ বিষয়ে কোৱা হৈছে গাইজ ইষ্টাৰ্ণ লাডাখত থকা পংগং শ্ব' লেকৰ ছাউথাৰ্ণ বেংকত চাইনিজ পিপলছ লিবাৰেশ্যন আৰ্মীয়ে LAC অৰ্থাৎ লাইন অফ এক্সুৱেল কণ্ট্ৰলৰ সমস্যা ইউটিলিটাৰেলি চল্ভ কৰিবলৈ প্ৰভ'কেটিভ মিলিটাৰী মুভমেণ্ট লৈ আহিছিল আৰু যদিও ইণ্ডিয়ান আৰ্মীয়ে চাইনাৰ এই এটেম্পটোক বাধা দিবলৈ সক্ষম হ'ল গাইজ আৰ্মি স্পক পাৰ্চন কৰ্ণেল আমন আনন্দে কয় যে চাইনাৰ পিপলছ লিবাৰেশ্যন আৰ্মীয়ে প্ৰিভিয়াছ ৰুলছ ৰেগুলেশ্যনছবোৰ ভায়োলেট কৰি এই মিলিটাৰী মুভমেণ্ট কৰিব আহিছিল গাইজ তেওঁ লগতে কয় যে ইণ্ডিয়ান আৰ্মীয়ে পিচ মেইনটেইন কৰি কাম কৰি আছে যদিও ইকুৱেলি তেওঁলোক ইণ্ডিয়াৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি বজাই ৰখাটো ডিটাৰমাইন হয় গাইজ ইয়াত উল্লেখ কৰা পংগং শ্ব' লেক আৰু LAC এক্সামৰ বাবে বহুত ইম্পৰ্টেণ্ট চ' ডিটেইলছত জানি লওঁ আহক গাইজ এবাউট পংগং শ্ব' লেক হৈছে ৰিচেণ্ট ইঞ্চিডেণ্টছ ইন দ্য পংগং শ্ব' লেক এৰিয়া বিটুইন ইণ্ডিয়ান এণ্ড চাইনিজ চলজাৰ্ছ অন দ্য LAC আৰু গাইজ ইয়াত কিছুমান পইণ্ট দিয়া আছে কেই পইণ্টছত সেয়া আপোনালোকে অকণমান চাই ল'ব নেক্সট হৈছে হোৱাট ইজ লাইন অফ এক্সুৱেল কণ্ট্ৰল লাইন অফ এক্সুৱেল কণ্ট্ৰল ইজ দ্য ডিমাৰ্কেশ্যন ডেট ছেপাৰেটছ ইণ্ডিয়ান কণ্ট্ৰল টেৰিটৰি ফ্ৰম চাইনিজ কণ্ট্ৰল টেৰিটৰি আৰু LAC ইয়াৰ কিমান দীঘল লং হয় 3488 কিলোমিটাৰ লং গাইজ ইয়াত কিছুমান কেই পইণ্টছত বুলেট পইণ্টছত দি দিয়া হৈছে ইম্পৰ্টেণ্টছ পইণ্টছবোৰ আপোনালোকে অকণমান চাই ল'ব যিহেতু মোৰ গাটো আজি অসুস্থ সেয়েহে আপোনালোকক মই ডিটেইলছত কৈ যাব নোৱাৰিম তাৰ বাবে মই দুঃখিত কিন্তু আপোনালোকে অলপ এডজাষ্ট কৰি ল'ব আপোনালোকে অলপ ভালকৈ এই পইণ্টছখিনি এবাৰ এবাৰ পঢ়ি ল'ব গাইজ নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰছটো হৈছে CM প্ৰেজেণ্ট সতী ৰাধিকা এৱাৰ্ডটো এভাৰলেন্সেছ যিয়ে নকয় কিয় আপোনালোকে যাতে মনত ৰাখিব আপোনালোকক মনত ৰখাটো বেছি ইম্পৰ্টেণ্ট হয় যিয়ে নকয় কিয় গাইজ CM সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ডিমা হাছাও ডিষ্ট্ৰিক্টৰ ছ'চিয়েল ৱৰ্কাৰ এভাৰলেন্সেছ ছাজেম নামৰ এগৰাকী মহিলাক সতী ৰাধিকা এৱাৰ্ড 2020 প্ৰদান কৰিলে গাইজ CM সোণোৱাল দেৱে কয় যে ওমেন এম্পাৱাৰমেণ্টৰ বাবে বিভিন্ন ধৰণৰ স্কীমসমূহ যেনে বেটি বচাও বেটি পঢ়াও PM উজ্জ্বলা যোজনা আদি আনিছে ঠিক সেইদৰে আসাম গভৰ্ণমেণ্টেও অসমৰ লিডিং ওমেন পাৰ্চনেলিটিছসমূহ যেনে কনকলতা বৰুৱা আইডো হেণ্ডিক
এই সকলৰ নামত কিছুমান স্কিম আনিছে, যেনে যেন যোনবোৰ মহিলাসকলৰ ইকনমিক এম্পাৱাৰমেণ্ট, ছ'চিয়েল ডিগনিটিত সহায় কৰিব পাৰে। চ' এই স্কিমসমূহ আপোনালোকে মনত ৰাখিব, যিহেতু এক্সাম চেণ্ট্ৰিক হয়, বহুত ইম্পৰ্টেণ্ট হয়। গাইছ, লগতে তেওঁ কয় যে স্বত্বাধিকাৰ যি ৰাজ্যখনলৈ কণ্ট্ৰিবিউশ্যন আছে তাক সকলোৱে জনাটো প্ৰয়োজনীয়। ঠিক সেইদৰে ডিমা হাছাওৰ দৰে এখন হিল প্লেছত, অ'কে, হিল প্লেছত সকলো ধৰণৰ চেলেঞ্জ ফেচ কৰি এডুকেশ্যন ফিল্ডত এভাৰলেঞ্চি চাজেমে যি কণ্ট্ৰিবিউশ্যন আগবঢ়াইছে তাৰ বাবে তেওঁক এটা এৱাৰ্ড দিয়া হৈছে। চ' এইটো এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ আৰু এইটো এটা আমাৰ কাৰণে সুখবৰো। নেক্সট টিপৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে গাইজ, ছিকিম প্ৰেজ টু এম টি কাঞ্চনজংঘা অন পাং লাভাছল। গাইজ লাভাছল, গাইজ পাং লাভাছল ছিকিমত চেলিব্ৰেট কৰা এটা হিষ্ট্ৰিকেল ছিগনিফিকেণ্ট ফেষ্টিভেল। চ' এইটো এটা এক্সামৰ কাৰণে এটা গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ গাইজ। ইয়াত ষ্টেটখনৰ গাৰ্ডিয়ান ডেইটি মাউণ্ট কাঞ্চনজংঘাৰ পূজা কৰা হয়। গাইজ ছিকিমক বহুত বছৰ ধৰি প্ৰটেক্ট কৰি থকাৰ বাবে মাউণ্ট কাঞ্চনজংঘাক ধন্যবাদ দি এই ফেষ্টিভেল চেলিব্ৰেট কৰা হয়। লগতে এই ফেষ্টিভেল ছিকিমত থকা ইউনিটি, পিচ আৰু হাৰ্মনিৰ প্ৰতীক বুলিও জনা যায়। চ' গাইজ, এই কাৰেণ্ট এফেয়াৰ্ছটো আমাৰ চিলেবাছৰ জি এছ ফাৰ্ষ্টৰ আৰ্ট এণ্ড কালচাৰৰ বাবে এটা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ হয়, আপোনালোকে মনত ৰাখি যাব। নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে কাজিৰঙা ছেট টু গ্ৰ' বিগাৰ বাই 31 স্কুৱেৰ কিলোমিটাৰ। গাইজ ইয়াত কোৱা হৈছে যে কাজিৰঙা নেশ্যনেল পাৰ্কখনত 31 স্কুৱেৰ কিলোমিটাৰলৈ এক্সটেণ্ড কৰা হ'ব। চ' গাইজ, কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু টাইগাৰ ৰিজাৰ্ভত নতুনকৈ এড কৰিবলগীয়া 7th, 8th, 9th এডিশ্যনৰ আণ্ডাৰত আহিবলগীয়া এৰিয়াছ আণ্ডাৰ 7th কলিয়াবৰ চাব ডিভিজন 176 হেক্টৰ আণ্ডাৰ 8th 307 হেক্টৰ আণ্ডাৰত 9th বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজন 2570 হেক্টৰ। চ' গাইজ, কাৰেণ্টলি পাৰ্কখনৰ এৰিয়া 884 স্কুৱেৰ কিলোমিটাৰ আছে আৰু নিউ এডিশ্যন এড কৰাৰ পিছত হ'ব 915 স্কুৱেৰ কিলোমিটাৰ। এতিয়া আমি জানো আহক কাজিৰঙা নেশ্যনেল পাৰ্কৰ বিষয়ে। গাইজ, নেশ্যনেল পাৰ্কখন ডিক্লেয়াৰ কৰা হৈছিল 1974। এইটো এটা ইম্পৰ্টেণ্ট হয় আৰু মষ্ট ইম্পৰ্টেণ্ট হয় কাজিৰঙা যিহেতু হোম অফ দ্য ৱৰ্ল্ড মষ্ট ৱান হৰ্ণ ৰাইনোছ আছে, 96 স্পেচিছ আছে ৱেটলেণ্ডছ বাৰ্ডৰ। চ' আপোনালোকে এইটো মনত ৰাখিব, এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়। আৰু চবতকৈ ইম্পৰ্টেণ্ট হৈছে গাইজ, এইটো কাজিৰঙাক ডিক্লেয়াৰ কৰা হৈছিলে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট বুলি 1985ত। চ' এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুত ইম্পৰ্টেণ্ট হয়, আপোনালোকে অকণমান চাই ল'ব। নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে এছেম্বলি পাছেছ বিল টু প্ৰভাইড ৰিলিফ টু এম এছ এম ই ছেক্টৰ। চৰি গাইজ, ইয়াত কোৱা হৈছে যে আসাম লেজিছলেটিভ এসেম্বলিয়ে আসাম মাইক্রো স্মল এন্ড মিডিয়াম এন্টারপ্রাইজ ফেসিলিটেশন অফ এস্টাবলিশমেন্ট এন্ড অপারেশন বিল 2020 পাস করেছে। গাইজ, এই বিলখনৰ মেইন অবজেক্টিভ হল এম এছ এম ই আন্ডাৰত থকা এন্টারপ্রেনিয়রসকলক রিলিফ দিয়া, যিয়ে তেওঁলোকক লাইসেন্স প্রসিডিউৰ আৰু প্ৰজেক্ট এপ্ৰুভেলত সহায় কৰিব। নেক্সট হৈছে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো, আসাম টপ এনি ষ্টেট ইন ইজ অফ ডুইং বিজনেছ ৰেংকিং। গাইজ, ইজ অফ ডুইং বিজনেছ ৰেংকিঙত নৰ্থ ইষ্টৰ ভিতৰত আসামে টপ পজিশ্যন পাইছে আৰু এই ইনফৰ্মেশ্যন ষ্টেট বিজনেছ ৰিফৰ্ম একশ্যন প্লেন ৰেংকিঙৰ দ্বাৰা ৰিলিজ কৰা হৈছে আণ্ডাৰ মিনিষ্ট্ৰী অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী। গাইজ, মিনিষ্টাৰ অফ ষ্টেট ফৰ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী পীয়ুষ গোৱেলে কয় যে এই ৰেংকিং ইমপ্লিমেণ্টেশ্যন অফ বিজনেছ ৰিফৰ্ম একশ্যন প্লেনৰ ওপৰত বেছ কৰি কৰা হয়। গাইজ, ৱৰ্ল্ড বেংকৰ যি লেটেষ্ট ডুইং বিজনেছ ৰেংকিঙৰ ৰিপৰ্টৰ মতে ইণ্ডিয়াৰ ৰেংক অল অভাৰ ৱৰ্ল্ডৰ ভিতৰত
63rd position at ase so etu eta important current affairs e rank to exam di dia apnake mono rakhibo now about ease of doing business this is a index has been created to evaluate the impact of the economic policies reform implemented by the government in their respective countries to promote and make to it easier to do business so ekhon kihor karone important he bikhoy yat koa hoise so apnalake eto eta gurutwapurna current affairs mon rakhibo next important current affairs tu hoise assam with 85.9% fifth most literate state overall literacy rate in the country 77.7% guys ahomor babe etu good news je ahom all over india literacy rate ot fifth position paise aru kerala top position paise guys ए लिटारेसी रेटर मते रूरल एरियात लिटारेसी रेट 73.5% और आर्बान एरियात 87.7% गाइस मेल लिटारेसी रेट 84.7% और फीमेल लिटारेसी रेट 70.3% सो गाइस ए डाटा हमो बहुत इम्पोर्टेन्ट एबुर मन राखिबो नेक्स्ट इम्पोर्टेन्ट करेंट अफेयर्स टू होइसे यूनिसेफ लीड सप्लाई lead global supply of covid vaccines guys yat kua hoise je world or largest aru faster operation lead kora unicef e world or hokolu country te corona virus or vaccine safe aru fast provide korat lead lobo boli announce korise guys unicef world or largest aru largest single vaccine buyer hoy aru unicef e corona virus or vaccine provide kora kam who CEPI, PAHO, PAHO, World Bank e hokolubur organization or collaboration or koribo. Etia janua hok, what is UNICEF? Means about UNICEF. UNICEF or full from ki hetu fasto janilok, hetu hoise United Nations Children's Fund. Etu eta special program hoy, United Nations or guys. Aru e devoted to aiding national effort to improve health nutrition education general welfare of children aru yar headquarter kot new york city aru guys unicef is guided by the convention on the right of the child 1989 so etu eta important current affairs apnaluke mon rakhibo so guys eta next important current affairs tu hoise india successfully test fires hypersonic technology demonstrator vehicle guys yat kua hoise इंडिया सक्सेसफुली एटा हाइपरसोनिक टेक्नोलॉजी डेमोन्स्ट्रेशन व्हीकल टेस्ट करिबोले सक्षम होल गाइस हाइपरसोनिक टेक्नोलॉजी डेमोन्स्ट्रेशन व्हीकल खन डीआरडीओ द्वारा डेवलप करा होइसे जे नेकी फ्यूचरिस्टिक स्पेस एसिस जेने लॉन्ग रेंज मिसाइल सिस्टम्स आरो एरियल प्लेटफॉर्मत इंडिया डेवलप करात সহায় করিব সো ভেরি ইম্পর্টেন্ট ফর আওয়ার एग्जाम guys next important current affairs to hoise bid to achieve goal of total literacy by 2030 ramesh pokhriyal parna likhna abhiyan guys union education minister ramesh pokhriyal e koy je government or new literacy scheme parna likhna abhiyan khone 2030 sonor bitorot india total literacy goal achieve korat সহায় করিব guys a target or under ot especially women scheduled caste scheduled tribes minorities and other disadvantaged group homuhok hamori lua hoise so guys education minister jone hokolu stakeholders including state government civil organization corporate bodies adi hokoluke a scheme khon success what कोऑपरेशन करिबो कइसे जाते इंडिया फुल्ली लिटरेट सोसाइटी लई ट्रांसफॉर्म होय आरो साखार भारत आत्मनिर्भर भारत हुआटु सफल होय सो गाइस एतु एटा इम्पोर्टेन्ट करेंट अफेयर्स नेक्स्ट इम्पोर्टेन्ट करेंट अफेयर्स तो होइसे गाइस इंडिया जापान इंक मुटुअल मिलिटरी लॉजिस्टिक्स पैक्ट गाइस इंडिया और जापान मुटुअल मिलिटरी लॉजिस्टिक पैक्ट एखन साइन करिसे जिए इंडियाक लॉजिस्टिक डेवलपमेंट सहायक
गाइस ए पेक खने दुयु खन काउंट्री इंडो पेसिफिक रीजनत पीच एंड सिक्योरिटी बजाय रखात कंट्रीब्यूट करिवो नेक्स्ट होइसे गाइस आसाम रिकॉग्नाइज्ड एन एमर्जिंग स्टार्टअप इकोसिस्टम इन इंडिया गाइस स्टार्टअप इंडिया अवार्ड 2020 प्रोग्राम टूत अहोमक एमार्जिंग स्टार्टअप इकोसिस्टम बुली रिकॉग्नाइज करा हुसे गाइस ए रिकॉग्नाइज टुए स्टेक होल्डर्स हकलक आसामत स्टार्टअप इकोसिस्टम ग्रोथ करात सहाय करिवो सो गाइस इटु एटा इम्पोर्टेन्ट करेन्ट अफेयर्स गाइस नेक्स्ट इम्पोर्टेन्ट करेन्ट अफेयर्स टु हुसे इंडिया हैज अटेन्ड वन नेशन वन ग्रिड स्टेटस पावर्स बेसिक गाइस मिनिस्ट्री ऑफ पावर नंदन सहाये कोइसे जे ইণ্ডিয়াই অলৰেডি ওৱান নেশ্যন ওৱান গ্ৰিড ষ্টেটাছ পাবলৈ সক্ষম হৈছে চ' গাইজ এতিয়া জানো আহক এবাউট ওৱান নেশ্যন ওৱান গ্ৰিড ছিষ্টেম ফাইনেন্স মিনিষ্টাৰ হেজ আউটলাইন এ ওৱান নেশ্যন ওৱান গ্ৰিড ইনিচিয়েটিভ টু ব্ৰিং এফৰ্ডেবল পাৱাৰ টু অল ষ্টেট আৰু ইয়াৰ অবজেক্টিভ কি অল উইলিং ৰুৰেল হাউচ হোল্ডছ উইল হেল্প কুকিং গেছ এণ্ড ইলেক্ট্ৰিচিটি কানেকশ্যন বাই 2022 সকলো হাউচ হোল্ডে পাব কুকিং গেছ আৰু ইলেক্ট্ৰিচিটি কানেকশ্যন বাই দ্য 75th ইয়াৰ অফ ইণ্ডিয়াজ ইণ্ডিপেণ্ডেন্স চ' এটা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ গাইজ নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে ইউনাইটেড নেশ্যনছ কনভেনশ্যন অন ইণ্টাৰনেশ্যনেল ছেটেলমেণ্ট এগ্ৰিমেণ্টছ ৰিজাল্টিং ফ্ৰম মেডিটেশ্যন দ্য কনভেনশ্যন কেম ইন টু ফ'ৰ্চ অন 12th ছেপ্টেম্বৰ 2020 গাইজ ইউনাইটেড নেশ্যনছ কনভেনশ্যন অন ইণ্টাৰনেশ্যনেল ছেটেলমেণ্ট এগ্ৰিমেণ্টখন 12th ছেপ্টেম্বৰত কাৰ্যকৰী হয় এই কনভেনশ্যনখনে ইণ্টাৰনেশ্যনেল কমাৰ্চিয়েল ছেটেলমেণ্টত সহায় কৰিব গাইজ এই কনভেনশ্যনখনত ইণ্ডিয়া চাইনা আৰু ইউ এছ এৰ সৈতে টোটেল 53 signatories আছে আৰু এতিয়া গাইজ জানো আহক বেনিফিটছ ফৰ ইণ্ডিয়া অৰ্থাৎ এই কনভেনশ্যনখনৰ পৰা ইণ্ডিয়াৰ কি বেনিফিট হ'ব Signing of the convention will boost the confidence of the investors and shall provide a positive signal to foreign investors about India's commitment to adhere to international practice on alternative dispute resolution. So guys, it is an important current affairs. আপোনালকে পইণ্টছবোৰ চাই যাব ভালকে মই যেহেতু অসুস্থ বারে বারে কৈছো আপোনালকে হেহে ভালদৰে পঢ়ি যাব আৰু অকমান এডজাষ্ট কৰিব হেকাৰণে মই আজি ডিটেইলছ ইমান কব পৰা নাই নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে গাইজ আসাম অইল ৱেল ফায়াৰ গেছ লিকেজ লাৰ্জলি টেম্পড গাইজ আমি সকলোৱে বাগজানত তৈল খনিত হোৱা অগ্নিকাণ্ডৰ বিষয়ে জানো বহুত দুখ লগা কাণ্ড এইটো আৰু ইয়াত তাৰ বিষয়ে ডিছকাছ কৰা হৈছে গাইজ আৰু ইয়াত ইয়াৰ ফলত যে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কৰ ওপৰত বহুত বেয়া প্ৰভাৱ পৰিছে আপোনালোকে নিউজটোৰ ডিটেইলছত এবাৰ পঢ়ি ল'ব তেতিয়া আপোনালোকে ভালদৰে গম পাব সেয়েহে এই নিউজটো আপোনালোকে ভালদৰে চাই ল'ব এবাৰ নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে ইণ্ডিয়া চাইনা এগ্ৰি অন 5-point action plan গাইজ ইণ্ডিয়া আৰু চাইনাৰ মাজত LAC লৈ যি টেনশ্যন চলি আছে তাক ৰিডিউচ কৰিবলৈ দুয়োখন কাউণ্ট্ৰীয়ে 5-point action planৰ বাবে এগ্ৰি হৈছে এই 5-point plan হৈছে এনেধৰণৰ গাইজ 5-point ইয়াত দিয়া হৈছে ফল'য়িং দ্য কনচেনচাছ বিটুইন প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী এণ্ড প্ৰেচিডেণ্ট চি জিনপিং টু নট এলাউ ডিফাৰেঞ্চেছ টু বিকাম ডিছপিউটছ আৰু গাইজ এই পইণ্টছখিনি আপোনালোকে ভালদৰে পঢ়ি চাব মই এতিয়া কৈ নাযাওঁ যিহেতু ইয়াত মই দিয়েই দিছোঁ আপোনালোকে এবাৰ চাই ল'ব নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে নেক্সট নেট প্ৰেজেণ্ট ভেলু NPV যাক কোৱা হয় গাইজ ইয়াত কোৱা হৈছে যে ইউনিয়ন মিনিষ্ট্ৰী অফ মাইণ্ডছে এনভাইৰমেণ্ট মিনিষ্ট্ৰীক NPV অৰ্থাৎ নেট প্ৰেজেণ্ট ভেলু এক্সেম্প্ট কৰিবলৈ ৰিকুৱেষ্ট কৰিছে গাইজ হোৱাট ইজ NPV জানো আহক নেট প্ৰেজেণ্ট ভেলু ইজ এ মনিটৰী এপ্ৰক্সিমেশ্যন অফ দ্য ভেলু ডেট ইজ লষ্ট হুৱেন এ পিচ অফ ফৰেষ্ট এণ্ড হেজ বিন ৰেষ্ট আৰু হুৱেন ৱাজ ইট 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 ইণ্ট্ৰডিউচ দ্য ৰেগুলেট ফৰেষ্ট ডাইভাৰ্জন চুপ্ৰিম কোৰ্ট ইণ্ট্ৰডিউচ এ হাই নেট প্ৰেজেণ্ট ভেলু চাৰ্জ অন দ্য লেন্স ডাইভাৰ্টেড
सो एटु एटा इम्पर्टेन्ट करेन्ट अफेयर्स आपोनालुके मन राखिबो। नेक्स्ट इम्पर्टेन्ट टु होइसे गाइस टाइफुन हाइसेन। रिसेंटली जापान वाज हॉट बाय दिस टाइफुन। गाइस रिसेंटली जापानर एटा भयंकर टाइफुन आहे। गाइस एटु टाइफुन धुमुहाक चाइनाय हाइसेन नामेरे रिकमेंड करिसे, जार मेनली मीनिंग टु होइसे सी गॉड। गाइस ए टाइफुन धुमुहाटु केटेगरी 4 नम्बर स्ट्रमत रखा होइसे, जार मीनिंग होइसे ए टाइफुनर द्वारा वेल बिल्ड फ्रेम हाउस बुरो डेस्ट्रय हब पारे। सॉरी गाइस इंडिया टाइफुनक साइक्लोन बुली जाना जाय, आपलाके सकलोय जाने। आरो एटा साइक्लोनर विषय जानु हक, एटु मय आगते रिपीट करिसिलु मोर करेन्ट अफेयर्स क्लासत। साइक्लोन आर रैपिड इनवार्ड एयर सर्कुलेशन अराउंड ए लो प्रेशर एरिया। आरो इयार टू टाइप साइक्लोन आसे, ट्रॉपिकल साइक्लोन एक्स्ट्रा ट्रॉपिकल साइक्लोन। এটো আপোনাৰ জিওগ্ৰাফিৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আৰু আপোনালোকে জিওগ্ৰাফিত পাব NCERT যদি পঢ়ে চাইক্লনৰ এই বিষয়ে। আপোনালোকে অলপ চাই ল'ব ভালদৰে, যিহেতু ইয়াত পইণ্টসমূহ দিয়াই আছে। গাইজ নেক্সট ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছটো হৈছে ডেপুটি স্পীকাৰ অফ লোকসভা। গাইজ 15 মান্থৰ পৰা লোকসভাত ডেপুটি স্পীকাৰ নথকাৰ বাবে কংগ্ৰেছে সোনকালে ডেপুটি স্পীকাৰক এপইণ্ট কৰিবলৈ গভৰ্ণমেণ্টক কৈছে। सो डेपुटी स्पीकर विषय जानू हक, ये आमार पलिटिर कारण बहुत इम्पर्टेन्ट है। आर्टिकल 19(3) अब द कन्स्टिट्यूशन प्रोवाइड्स द इलेक्शन अफ बोथ द स्पीकर एंड द डेपुटी स्पीकर। आर्टिकल 93 प्रोवाइड करा हुसे कन्स्टिट्यूशन स्पीकर और डेपुटी स्पीकर कारण। और गाइस यार रोल और फंक्शन की, दे एक्ट एज द प्रिजाइडिंग ऑफिसर इन केस अफ लीव or absence caused by death or illness of the speaker of the lok sabha। deputy speaker e ketia function kore role kore jetia amar lok sabhar speaker or okhuk hoy ba death hole। aru guys kene koi teo election kene koi hoy, elected in the first meeting of the lok sabha after general election। aru tenure ki hoy, removal ki hoy guys, दे होल ऑफिस आंटिल आइडर दे सीजेस टू बी ए मेम्बर अफ द लोकसभा और दे रिजाइन। और रिमूव है, रिमूव फ्रम ऑफिस बाय ए रिजोल्यूशन पास इन द लोकसभा बाय एन एफेक्टिव मेजोरिटी अफ इट्स मेम्बर। गाइस एखिनि आमार पॉलिटिक क्लासत मैं भालदरे बुझाई दिम, जिहेतु क्लास आही आसे मोर हुकर बाबे हे क्लासखिनि मैं दिबो परा नै। सो आमी तात डिटेल्सत डिस्कस करिम स्पेशियल मेजोरिटी विषय आरो एफेक्टिव मेजोरिटी विषय, सिंपल मेजोरिटी विषय, ए सकलोबुर पॉलिटिक क्लास डिस्कस करिम। आपलगे तथापिओ एबार भालदरे चाइ लबो। नेक्स्ट इम्पर्टेन्ट करेन्ट अफेयर्स टु होइसे नेशनल स्टेटिस्टिकल अर्गेनाइजेशन लेटेस्ट रिपोर्ट अन एडुकेशन। गाइस 2017 जुलाई माहर परा 2018 जुलाई माहर भितरत कन्डाक्ट करा नेशनल सेम्पल सार्वेर उपरत बेस करी नेशनल स्टेटिस्टिकल अर्गेनाइजेशन इंडियार एडुकेशन ऊपर लेटेस्ट रिपोर्ट तैयार कर उलियाइछे। गाइस ए रिपोर्टर के फाइंडिंग समूह इत दिया आपोनाके एबार पढ़ी लबो। एखिनिये आसिल 1 सेप्टेम्बर पर 15 सेप्टेम्बर लैके दा हिंदू न्यूजपेपर और आसाम ट्रिब्यूनर सकलोतको इम्पर्टेन्ट करेन्ट अफेयर्स। भिडिओटो जदि चाय भाल पाले लाइक कमेंट शेयर सब्सक्राइब करिबोले नापाहरिबो, जिहेतु मैं बारे बारे कय आहिछु जे आपोनालोके शेयर करिलेहे मैं डेडिकेटली आरो भिडिओ हम आपोनालोकक प्रोवाइड करिबो पारिम आरो पढ़ाई जाबोलै अनुप्राणित हम। हे जिमान पारे भिडिओबुर शेयर करक। শেষত গাইজ যিমান পাৰে ভিডিঅ'সমূহ আপোনালোকৰ মাজত শ্বেয়াৰ কৰি আগলৈও আমাক এনেবোৰ ভিডিঅ' বনাই যাবলৈ মটিভেট কৰিব বুলি আশা থাকিল। ধন্যবাদ। জয় আই অসম।